গুড মৰ্ণিং তোমালোকক মই ITIৰ পৰা এটা ভিডিঅ' দিম বুলি কৈছিলোঁ কিন্তু মানে মই অলপ ট্ৰেভেলিঙত থকাৰ কাৰণে ভিডিঅ'টো দিয়াত অলপ লেট হ'ল তোমালোকে গম পাইছে চাগে যোৱাকালিৰ পৰা ITIৰ এডমিশ্যন ষ্টাৰ্ট হৈছে ইয়াত চাব পাৰা তোমালোকে ৰেজিষ্ট্ৰেশ্যন ফৰ ITI এডমিশ্যন ITI কাউন্সেলিং 2026 হেজ বিন ষ্টাৰ্টেড যোৱাকালিৰ পৰা হৈছে বেছি নহয় যোৱাকালিৰ পৰা জাষ্ট হৈছে মানে মই অলপ ভিডিঅ'ত অলপ লেট হৈ গ'ল ঠিক আছে মই তোমালোকক মানে এইটো মোৰ অতি কম সময়ত এইটো তোমালোকক মই বুজাই দিম সকলোখিনি চ' মই তোমালোকক লাষ্ট ভিডিঅ'টো কৈছিলোঁ যে মই এজন এক্স ITI হয় মই ডিজাৰ্টেড ITI কৰিছোঁ মই তোমালোকক A to Z গাইড কৰিব পাৰিম তো সেই তোমালোকে ট্ৰাষ্ট কৰিব পাৰা মোৰ ওপৰত ঠিক আছে মই তোমালোক দেৰি নকৰি এতিয়া মই তোমালোক অফিচিয়েল ৱেবছাইটত আনি ইয়াৰ অফিচিয়েল ন'টিচ দেখুৱাই আছোঁ তোমালোকক চ' তোমালোকক ইয়াত ITI ন'টিচ আহি গৈছে ইয়াত মই ক্লিক কৰি দিলোঁ নটিফিকেশ্যন ITI বুলি চোৱা এইখন ন'টিচ মই লিখা নহয় ন'টিচ এখন গভৰ্ণমেণ্ট অফ আছাম স্কিল ডেভেলপমেণ্ট চোৱা সেই লিখা আছে 25 লিখিছে ডেটটো তেওঁলোকে চাগে 25তে হেৰি কৰিছে কিন্তু আমি পাওঁতে বাৰু 26 হৈ গ'ল ইয়াত চোৱা এডমিশ্যন ইনটু গভ এণ্ড প্ৰাইভেট ITI অফ আছাম ফৰ দ্য ছেশ্যন 2026 অনলাইন এপ্লিকেশ্যন এডমিশ্যন ইনটু দ্য ITI এডমিশ্যন NCVT SCVT আৰু NCVT আণ্ডাৰ IMC তোমাৰ মই লাষ্ট ভিডিঅ'ত বুজাইছোঁ চাগে তোমালোকৰ NCVT কি কাক কয় SCVT কাক কয় আৰু IMC কাক কয় ঠিক আছে যদি তোমালোকে বুজি নাপাওঁ মই তোমালোকৰ আৰু ভাল এটা ভিডিঅ' বনাই দিম বাৰু ঠিক আছে তোমালোক চোৱা ইয়াত তোমালোকৰ NCVT SCVT আৰু IMC আণ্ডাৰত হ'ব তোমালোকে মই তোমালোকক আৰু এটা কথা এতিয়াতে গাইড কৰিলোঁ তোমালোকে কেতিয়াও ফাৰ্ষ্ট টাইম কেতিয়াও প্ৰাইভেট ITIৰ ওচৰত নাযাবা কাৰণ প্ৰাইভেট ITI বিলাকে বহুত ফিজ এটা ডিমাণ্ড কৰে সেইকাৰণে তোমালোকে এতিয়া প্ৰথমে গভৰ্ণমেণ্ট ITI চাই লোৱা যদি চিট নাপাওঁ বেলেগ কথা ঠিক আছে চিট নাপালে IMC দলে পঢ়া কমচে কম ফিজটো বহুত কম হ'ব তোমালোকৰ ঠিক আছে So the passed out candidate from the NCVT will be issued NCVT আছে চোৱা তোমালোকে এতিয়া চোৱা ইয়াত মেইন কথা তোমালোকে বুজিব লগা কথা হ'ল তোমালোকৰ মিনিমাম এজ 14 ইয়াৰ্ছ হ'ব লাগিব 14 ইয়াৰ্ছ ইয়াত চোৱা লিখা আছে 14 ইয়াৰ্ছ হ'ব লাগিব আৰু এজ 1 জুলাই 2026 মতে দ্য ডিটেইল ষ্টেট এভেইলেবল ডিউটেশ্যন ফ'ৰ্চ মিনিমাম এণ্ট্ৰি কোৱালিফিকেশ্যন ইজ গিভেন বিলো আছে চোৱা উইল বি 26 পৰা ষ্টাৰ্টিং হৈছে তোমালোকক মই ক'লোঁ তোমালোকক 26 পৰা তোমালোকৰ ষ্টাৰ্টিং হৈছে 2026 ইয়াত লিখা আছে চোৱা After registration, all the candidates will have to report their nearest government. যদি তোমালোকে অনলাইন ফৰ্ম ফিল আপ কৰিবা ফৰ্ম ফিল আপ কৰাৰ পিছত তোমালোকৰ যদি গুৱাহাটীত ওচৰত ঘৰ মানে তোমালোকৰ যদি গুৱাহাটী ITI মানে সন্মুখত মানে কি বুলি কয় এইটো নিয়েৰেষ্ট পৰে যদি তোমালোকে তাত যোৱা যদি তোমালোকে নলবাৰী ITI নিয়েৰেষ্ট পৰে তাত যোৱা নহ'লে তোমালোকে যিখন ITI তোমালোকৰ ডিব্ৰুগড় তিনিচুকীয়া তোমালোকে যিখন ITI তোমালোকৰ ওচৰত হয় তোমালোকে সেইখন ITI ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব যাব লাগিব বুজিছানে তোমালোকে এইখিনি ঠিক আছে তাৰপিছত চোৱা তোমালোকে কিন্তু তোমালোকে মোৰ দেখি গভৰ্ণমেণ্ট ITI এৰি যাব লাগিব কিন্তু তোমালোকে ITI নোযোৱা নহয় নহ'ব কিন্তু প্ৰাইভেট ITI গ'লে নহ'ব ঠিক আছে তো তোমালোকে গভৰ্ণমেণ্ট ITI যাব লাগিব আফটাৰ ৰেজিষ্ট্ৰেশ্যন অল দ্য কেণ্ডিডেট উইল হেভ টু ৰিপৰ্ট এজ এইটো মই ক'লোঁ ন চোৱা ডকুমেণ্টছ ইয়াত সিহঁতে লিখি দিছে যে অৰিজিনেল ডকুমেণ্টছ চাৰ্টিফিকেট ETC উইদিন দ্য চিডিউল ডেট এণ্ড টাইম যিটো টাইম আৰু ডেটত দিছে সেই ডেটত তোমালোকে কৰিব লাগিব আৰু তোমালোকৰ সকলোখিনি ষ্টেপ বাই ষ্টেপ চলি থাকিব এটাৰ পিছত এটা ষ্টেপ চলি থাকিব কেনেকৈ ষ্টেপ চলি থাকিব কেনেকৈ ফ্ৰিজ কৰিব লাগিব কেনেকৈ লক কৰিব লাগিব কোনটো তোমালোক কৰিব এভৰিথিং মই তোমালোক ক'ব পাৰিম কাৰণ মইতো নিজে ITI কৰাৰ আগত মই নিজে ফৰ্ম ফিল আপ কৰি মই নিজে এইবিলাক কৰি মই এডমিশ্যন লৈ নিজে আহিছোঁ মই তোমালোক আই উইল বি হেল্প ঠিক আছে তোমালোকক মই এইটো দ্বাৰা এইটো গম কৈ দিলোঁ যে আজিৰ পৰা তোমালোকৰ ষ্টাৰ্ট হৈ গৈছে তোমালোকে চোৱা ইয়াৰ পৰা 26 পৰা 11 তাৰিখলৈ চলি থাকিব ৰেজিষ্ট্ৰেশ্যন অফ দ্য কেণ্ডিডেট প্ৰিণ্টিং ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ পাই কেণ্ডিডেট 11 তাৰিখলৈ চলি থাকিব তোমালোকে কৰি থাকিব পাৰিবা 11 জুন তোমালোকৰ লাষ্ট ডেট হ'ব তাৰপিছত তোমালোকে ধৰিবা ঠিক আছে তেনেহ'লে তোমালোকে সেইখিনি কৰি থাকা আৰু তোমালোকে যে 26 পৰা ষ্টাৰ্টিং হৈ গৈছে তোমালোকে এনেকুৱা নহয় যে তোমালোকে কৰি পেলাই ঘৰত বহি থাকা তোমালোকে 26 পৰা ষ্টাৰ্টিং মানে তোমাৰ আজিৰ পৰা বা কালিৰ পৰা তোমালোকে হৈ গ'ল না এপ্লিকেশ্যন তো তোমালোকে গভৰ্ণমেণ্ট ITI গুচি যাবা তোমালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিবলৈ ঠিক আছে এইটো লিখিছে ন ভেৰিফিকেশ্যন অফ পাৰ্টিকুলাৰ অফ কেণ্ডিডেট বাই দ্য ITI তোমালোকে অন দ্য ৱৰ্কিং ডেইজ ইউজ ডিউৰিং অফিচ অফিচৰ ভিতৰত তোমালোকে গুচি যাব পাৰিবা তোমালোকে মানে তোমালোক ডকুমেণ্টছ ভেৰিফিকেশ্যন কাৰণে যাব লাগিব ঠিক আছে তোমালোকে ৰেজিষ্ট্ৰেশ্যনো চলি থাকিব তোমালোকৰ ফৰ্ম ফিল আপো চলি থাকিব মানে তোমালোকে যাই থাকিব লাগিব ঠিক আছে আৰু তোমালোকৰ যদি মানে মই নম্বৰ দি দিম বাৰু তোমালোকে ইয়াত যোগাযোগ কৰিবা যদি তোমালোকে আমাৰ ফালৰ পৰা এপ্লাই কৰিব লাগে লৱেষ্ট ফিজ তোমালোকে 50 rupees পে' কৰিলে তোমালোকে এপ্লাই কৰি দিয়া হ'ব বাকী তোমালোকে একো কৰিব নালাগে আৰু ঠিক আছে তেনেহ'লে আজিৰ কাৰণে এইখিনি থেংক ইউ কিবা বুজি নাপায় তোমালোকে ক'বা